वेलकम टू माय चैनल विजन ए टेट। आज मैं टेट पास कर कईटाम गुरुत्वपूर्ण उपाय आलोचना करिम। सो डोंट वेस्ट योर टाइम एंड सब्सक्राइब माय चैनल, दैट विल हेल्प यू टू गेट ऑल इम्पोर्टेंट फेनोमेना रिलेटेड टू टेट एंड अदर कम्पिटिटिव एग्जाम एज वेल। जिये नहक आज आलोचना करिम गुरुत्वपूर्ण दहटा स्ट्रेटेजीर विषय जीवरे आपोनाक 100% टेट उत्तीर्ण करात सहाय करिबो बुली मय भाबु। ब्लग ए दहटा स्ट्रेटेजी कि हे विषय आमी आलोचना करू। नम्बर वन स्ट्रेटेजी टू होल पार्मानेंट विजन टू क्लियर टेट। पार्मानेंट विजन टू क्लियर टेट। पार्मानेंट विजन कि जे प्रतिजन व्यक्तिर एटा लक्ष्य थाकिबो लागे आरु सेइ लक्ष्य जरियते आमी जिकुनो कामत साक्सेस लाभ करिबो पारु। जदि आमार लक्ष्य स्थिर करात असुविधा हय बा लक्ष्य स्थिर ভালকৈ কৰিব নোৱাৰো তেতিয়া হলে আমাৰ বহুতো সমস্যা বা বাৰ্ডেন আহি যায়। গতিকে আমাৰ এটা পার্মানেন্ট ভিজন পার্মানেন্ট লক্ষ্য থাকিব লাগিব আৰু যেতিয়াই পার্মানেন্ট লক্ষ্য থাকিব তেতিয়াই কোনো এটা কামত অতি সহজতে সাকসেস লাভ কৰিব পৰা যাব। সো ফার্স্ট ইউ হ্যাভ টু সেট ইয়োর এম বিফোর অ্যাপিয়ারিং এনি এক্সাম। ডিসিপ্লিন এণ্ড টাইম টেবল। আপোনাৰ ডিসিপ্লিন এণ্ড টাইম টেবুলে কি কৈছে? ডিসিপ্লিন এণ্ড টাইম টেবুল মানে এইটো বুজায় যে আপুনি হয়তো বিভিন্ন কামত ব্যস্ত থাকে, কোনোবাই ব্যৱসায়ত থাকে, কোনোবাই পাৰ্ট টাইম জব কৰে, কোনোবাই অন্যান্য কামত ব্যস্ত থাকে, কিন্তু সেই কামবিলাকে হয়তো আপোনাক সেই কামবিলাকে হয়তো আপোনাক আপোনাৰ লাইফৰ যিটো পাৰ্মানেণ্ট এটা জব সেই জবটো দিব নোৱাৰে। পাৰ্মানেণ্ট যিটো আপোনাৰ লক্ষ্য আপোনাৰ যিটো ভিজন সেই ভিজনলৈ লৈ যাব নোৱাৰে। গতিকে আপুনি সেইবিলাকৰ লগত সেই কামবিলাকৰ লগত আপুনি আপোনাৰ টাইম টেবুলৰ এটা শ্বেডুল বনাব লাগিব। আপুনি এটা শ্বেডুল বনাই সেই শ্বেডুল মতে আগবাঢ়িব লাগিব। যিহেতু আপুনি ইতিমধ্যে এটা ভিজন ছেট কৰিছে আৰু সেই ভিজনত আপুনি উপনীত হ'বলৈ হ'লে কিছু কাম কৰিব লাগিব। দেখা যায় কিছু সংখ্যক এক্সপিৰিয়েণ্টে বা কেণ্ডিডেটে দিনত 8 ঘণ্টা 10 ঘণ্টা ষ্টাডি কৰে তথাপিও তেওঁলোকে ছাকচেছ হ'ব নোৱাৰে। মই এই ভিডিঅ'ত কৈছোঁ আপুনি যদি এইকেইটা এই ষ্ট্ৰেটেজি যদি আপুনি ঠিকমতে পালন কৰে আৰু মই কোৱা কথাখিনি পালন কৰি যায় বা ফলো কৰে আপুনি 100% ছাকচেছ হ'ব। আপুনি মিনিমাম একদিনত 2 আৱাৰ্ছ পাৰ ডে 2 আৱাৰ্ছ ষ্টাডি কৰিলেই আপুনি মই ভাবোঁ আপুনি ছাকচেছ হ'ব। কিন্তু সেইটো কণ্টিনিউৱাছ হ'ব লাগিব, এটা প্ৰগ্ৰেম আপুনি বনাব লাগিব। আপুনি নিৰ্দিষ্ট সময়ত সেই কামখিনি কৰিব লাগিব, হয়তো ৰাতিপুৱা আৰু ৰাতি সন্ধিয়া, ৰাতিপুৱা আৰু সন্ধিয়া মিলি পাৰ ডে 2 আৱাৰ্ছ আপুনি ভালকৈ ষ্টাডি কৰিব লাগিব। তেতিয়াই কি হ'ব আপোনাৰ এই যিটো এইম যিটো ভিজন সেই ভিজনত উপনীত হোৱাৰ কাৰণে অতি সহজ হৈ পৰিব। ডিচিপ্লিনে এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে আৰু টাইম টেবুলে আপোনালোকে জানে দে ডিচিপ্লিন এণ্ড টাইম টেবুল প্লেজ এ ক্ৰুচিয়েল ৰোল অ' ৰিমাৰ্কেবল ৰোল ইন এনি কম্পিটিটিভ এক্সাম। গতিকে আপোনালোকে ডিচিপ্লিন এণ্ড টাইম টেবুল মেইনটেইন কৰিলে অতি সহজ হ'ব বুলি মই ভাবোঁ। 3 নম্বৰ ষ্ট্ৰেটেজিটো হ'ল, নম্বৰ 3 ষ্ট্ৰেটেজিটো হ'ল ৰিড থৰলি দ্য প্ৰেছক্ৰাইবড চিলেবাছ অফ টেট ডেইলি মিনিমাম 1 টাইম। আপোনালোকে জানে যিকোনো কম্পিটিটিভ এক্সামৰ কাৰণে এটা পাৰ্টিকুলাৰ চিলেবাছ থাকে আৰু সেই চিলেবাছটো
जी एस्पिरेंट बा कैंडिडेटे प्रत्येक दिने कमो एक बार पढ़ी लय एक बार स्टाडी बा पढ़े बा एक बार चकु फुराई चाय तेता हे सिलेबस तो तेर कारणे एकदम सहज हो जाए तो प्रतिटो सिलेबस थका प्रतिटो कन्टेन्ट प्रतिटो सब कन्टेन्ट मन थके मते आगुआ जाए अर्थात तो एटा निर्दिष्ट डिसिप्लिन टाइम टेबल आग बाढ़ जाए आरु एटा कथा सत्य जी छात्रय हे सिलेबस तो मन राख पार माइंड ब्रेन फसिलाइट पारे छात्रजने 45 मार्क्स आउट ऑफ 50 केरी कर पार्टी मैं भाव यू 100% ट्रु है जी छात्र सिलेबस टॉपिक एंड सब कन्टेन्ट भलक मन राख पारे डेली एबार पढ़ पारे पढ़े तीस छात्रजर कारण जी लक्ष्य हे लक्ष्य उपनीत हर कारण अति सहज हो पड़े गति के मैं भाव आपनलोके एखिनि काम करिबो लागिबो नम्बर फोर स्ट्रेटेजी टू होल मेक क्लियर कन्सेप्ट अफ ईच एंड एवरी टॉपिक जे आपनार जितु आपनार जितु तो सिलेबस थाकिबो हे सिलेबस तो आपुनि कि करिबो लागिबो सिलेबसर जी कन्टेन्ट और सब कन्टेन्ट थकबर जीवन कन्टेन्ट और सब कन्टेन्ट थे सब कन्टेन्ट ईच एंड एवरी टॉपिक प्रत्येक टॉपिक कि लगे टॉपिक ऊपर आपनर कन्सेप्ट लगे कन्सेप्ट आपनर क्लियर नएलैक आपनर सिलेबस कम्प्लीट नए बजार विभिन्न धरण कितब कब आरो हे किताब बिलाकत साधारण देखा जाए एटा मात्र आवाह दिया थाके आरो हे आवाहर पर निर्भर करी आपुनी गुटेई सिलेबस तो कवर करिबो नोवारे किसु संख्यके देखा जाए कय मय दुटा तीनटा गाइडबुक किनिसु आरो गुटेखिनि मुखस्थ करिसु किन्तु देखा जाए जे रिजाल्टर समयते एटा भाल फलाफल देखाबो नोवारे বা সাকসেস হব নোৱাৰে ইয়াৰ একমাত্ৰ কাৰণটো হ'ল যে কনসেপ্ট এভৰি ইচ এণ্ড এভৰি টপিক এণ্ড সাব টপিক তেওঁৰ কনসেপ্ট ক্লিয়াৰ নাই গতিকে আপোনালোকে মই ইয়াত এটা ৰিকমেণ্ড কৰিম যে আপোনালোকে এইচআৰটিয়ে ডেভেলপ কৰা যে ক্লাছ থ্ৰীৰ পৰা এইটলৈ মেইন বুকখিনি আপোনালোকে পঢ়িব লগতে বজাৰত পোৱা বিভিন্ন ধৰণৰ ভাল ভাল ৰাইটাৰৰ দুটা বা হাইয়েষ্ট তিনিটা গাইডবুক কিনিব ইয়াৰ ওপৰত কিনিব নালাগে লগতে আপোনালোকে মেইন বুকখিনি গুৰুত্ব দিব লাগিব তেতিয়াই চাব আপোনাৰ এই যিটো লক্ষ্য আপোনাৰ যিটো ষ্টাডি এটো ফলপ্ৰসূ হ'ব আৰু প্ৰতিটো কনচেপ্ট প্ৰতিটো টপিকৰ কনচেপ্ট ক্লিয়াৰ কৰিব লাগিব ক্লিয়াৰ কৰিলেহে আপোনাৰ মূল বিষয়টো বুজিবলৈ সহজ হৈ পৰিব যেনেকুৱা ধৰণৰ কুৱেশ্যন এক্সামিনাৰে আপোনাৰ কাৰণে ডেভেলপ নকৰক কিয় আপুনি সেইটো সহজতে ছল্ভ কৰাৰ কাৰণে সক্ষম হৈ পৰিব নাম্বাৰ ফাইভ ষ্ট্ৰেটেজি নাম্বাৰ ফাইভত আছে যে ডিল গ্ৰুপ ডিছকাশ্যন এণ্ড মেক ক্লিয়াৰ অল মিছকনচেপ্ট আপোনাক কৈছে আপোনালোকে জানে যে গ্ৰুপ ডিছকাশ্যন হওক বা পিয়াৰ গ্ৰুপ ডিছকাশ্যন হওক বা স্মল গ্ৰুপ ডিছকাশ্যন হওক সেইবিলাকে এটা ইভেণ্টফুল্ড ৰুল বা ৰিমাৰ্কেবল ৰুল বুলি ক'ব পাৰোঁ বা ইম্পৰ্টেণ্ট ৰুল বুলি ক'ব পাৰোঁ পালন কৰে গতিকে গ্ৰুপ ডিছকাশ্যন বহুত গুৰুত্বপূৰ্ণ এটা ষ্ট্ৰেটেজি হয় যিকোনো কনচেপ্ট বা যিকোনো টপিক এটাৰ ওপৰত যেতিয়া আপোনালোকে দুই তিনিজন বা দুজনে মিলি কোনো আলোচনা কৰিব তেতিয়া চাব আপোনাৰ যিটো কনচেপ্ট কিছুমান কনচেপ্ট ভুল হ'ব হয়তো সেই কনচেপ্টবিলাক আলোচনাৰ মাধ্যমত কি হ'ব ক্লিয়াৰ হৈ যাব আৰু বিষয়সমূহ কি হ'ব ফচিলাইট হ'ব আপোনাৰ ব্ৰেইনত দাগ পৰি যাব আপোনালোকে আপুনি কেতিয়াও নাপাহৰে
যিকোনো এটা কথা আলোচনার মাধ্যমত শিকিলে আপনার কি হয় সেই কথাটো পার্মানেন্ট হয়, এটা আমি সকলে জানো। গতি গ্রুপ ডিসকাশন আপনাদের করব লাগে, করলে কি হব আপনার টেট পাস করার কারণে অতি সহজ হয়ে পড়ব। এতিয়া নাম্বার সিক্স, নাম্বার সিক্সত আছে যে ডেইলি প্র্যাকটিস। ডেইলি প্র্যাকটিস একটা গুরুত্বপূর্ণ কন্টিনিউয়াস যেটো প্র্যাকটিস, প্র্যাকটিসটা আপনি কন্টিনিউ করে রাখব লাগিব। কারণ প্র্যাকটিসত যদি আমি অলপ স্টপ করে দিও, প্র্যাকটিস যদি আমি স্টপ করো, তেতিয়াহলে আমার যেটো কন্টিনিউয়াস যেটো প্রক্রিয়া, সেই প্রক্রিয়াটো আমার স্তব্ধ হয়, আমার বহু কথা পাহরি যাব লগা হয়, আর বিষয়ের প্রতি অলপ বিহৰ পৰা অলপ ভালৰিকতা যেন লাগে। গতিকে আপোনালোকৰ যিটো প্ৰেক্টিচ, সেই প্ৰেক্টিচটো আপুনি কণ্টিনিউ কৰিব লাগিব। কমচে কম ত্ৰিছটা, একদিনত ত্ৰিছ 30 কুৱেশ্যন বা 50 কুৱেশ্যনৰ প্ৰেক্টিচ কৰক। আপুনি যিকোনো এটা বিষয় আৰু কোন যিকোনো এটা টপিকছ আপোনালোক আপুনি ভালকৈ চাব লাগিব। সেইটো আপোনাৰ গাইডবুকৰ পৰা ৰেফাৰেঞ্চ, গাইডবুকটো চালে, গাইডবুকৰ পৰা বিভিন্ন ধৰণৰ উপরিও বিভিন্ন ধরনের মেইন বুকের পরাও সেইটোর রেফারেন্সর সেই কনসেপ্টর উপর ভালকে আর চাব লাগবে। তেতিয়া আপনার কি হব, সেই টেট পাস করার যেটো কোয়ালিফাই করার যেটো পথ, সেইটো মুকলি হয়ে যাব। তারপিছত আছে স্ট্রেটেজি নাম্বার, স্ট্রেটেজি নাম্বার সেভেন। স্ট্রেটেজি নাম্বার সেভেনত আছে কালেক্ট প্রেভিয়াস ইয়ার কুয়েশন পেপার্স এন্ড প্রপার প্র্যাকটিস। আপনাদের জানে ইতিমধ্যে বিভিন্ন ধরনের কম্পিটিটিভ এক্সামবিল হয়েছে, বিশেষক টেট পরীক্ষা হয়েছে, 2012 চনের টেট পরীক্ষা হয়েছে, 2013 চনের টেট পরীক্ষা হয়েছে, বিটিএডি টেট হয়েছে, মিডিয়াম টেট হয়েছে, ইতিমধ্যে 2019 চনতো একটা টেট হয়েছে। এই গোটেইখিনি টেট পরীক্ষা কুয়েশন আপনাদের বিভিন্ন মাধ্যমের জড়িয়ে বা আলোচনার জড়িয়ে বা নেটর জড়িয়ে বা ইউটিউবের জড়িয়ে আপনাদের কালেক্ট করব লাগিব। কালেক্ট করে সেই পেপারখিনি আপনাদের প্রপারলি প্র্যাকটিস করব লাগিব। আর এটা চাব পজিটিভ, এটা পজিটিভ আভা এটা আহিব, আর যে আপনার পরবর্তী যেটো টেট এক্সাম হব সেই এক্সামের কারণে আপনাদের অতি সহজ হব। আর আপনাদের যেটো টেস্ট, টেট পাস করার যেটো লক্ষ্য, সেই লক্ষ্য যেন আপনাদের অতি সহজতে, অতি সহজতে পাস করিব পাৰিব বলি এটা আপনার মনত এটা দৃঢ় বিশ্বাস গড় লৈ উঠিব। যে নহক, চাও আমি নেক্সট স্ট্রেটেজিটো লৈ, নেক্সট স্ট্রেটেজিটো আছে আমার হার্ট ওয়ার্ক। আপনাদের জানে হার্ড ওয়ার্ক যিকোনো সাকসেসর আয়ত থাকে হার্ড ওয়ার্ক এন্ড টলারেন্স এন্ড পেশেন্স। হার্ড ওয়ার্ক ইজ দ্য কেফ অফ সাকসেস। গতি আমি হার্ড ওয়ার্ক নকলে কোনো ধরনের সাকসেসর কথা আমি আশা করব নোৱাৰো। হার্ড ওয়ার্ক তো লাগিবই, আমার হার্ড ওয়ার্কই হল যে সাকসেসর মূল চাবিকাঠি। আমি হার্ড ওয়ার্ক করব লাগিব, আমার জীবনটো রঙিন করে তুলিবলৈ, জীবনটো এটা ফাইনাল স্টেজত স্ট্যান্ড করাবলৈ আমার হার্ড ওয়ার্ক করব লাগিব। গতি আমি অলপ কষ্ট করে হলেও আমার যেটো এম, সেই এমত আমি ভরি দিব লাগিব। আপনার ওপৰত আপনার পরিয়াল, আপনার শিশু, হয়তো আপনার বিয়া পাতিলে আপনার ওয়াইফ বা বিয়া নাপাতিলে আপনার মা দেউতাকে আপনার ওপর বহু ধরনের আশা করে আছে যে মোর লড়া লিখা পড়া করেছে, মোর লড়াটো একটা চাকরি লাগে, তেওর একটা সেটেলড হব লাগে লাইফের কারণে। গতি সেইখিনি কারণে আপনি অলপ কষ্ট করাটো সাধারণ কথা। গতি আপনি অল্প হার্ড ওয়ার্ক করক, আর হার্ড ওয়ার্ক করলে কি হব, আপনার সাকসেসর দুয়ার মুকলি হব। নেক্সট স্ট্রেটেজিটো হল ডেইলি মক টেস্ট। আপুনি ডেইলি মক টেস্ট এটা করব লাগিব। ডেইলি মক টেস্টে কি করে, একটা এক্সারসাইজ ডিল করে।
আৰু এনেধৰণৰ এক্সাৰচাইজ কৰিলে আপোনাৰ যি ষ্টাডি আপোনাৰ যি কষ্ট সেইটো কি হয় পাৰ্মানেণ্ট হয় আৰু এইটো কণ্টিনিউৱাস কৰিব লাগে ডেইলি কমপক্ষে এটা মক টেষ্ট কৰিব লাগে এইটো হয়তো গ্ৰুপৰ পৰা আপোনালোকে আলোচনাৰ মাধ্যমত মক টেষ্ট বনাব পাৰে নেটৰ পৰা আপোনালোকে মক টেষ্ট কিনিব পাৰে বা বিভিন্ন কোচিং চেণ্টাৰৰ পৰা মক টেষ্ট যোগাৰ কৰিব পাৰে বিভিন্ন ইউটিউব চেনেলতো মক টেষ্ট পাব নিজে নিজেও আপোনালোকে কিছুমান কুৱেশ্যন ডেভেলপ কৰিব পাৰে এইধৰণে প্ৰত্যেক দিনে এটা মক টেষ্ট আপোনালোকে কৰি যাব লাগিব শেষৰ যিটো আপোনাৰ ষ্ট্ৰেটেজি আছে সেই ষ্ট্ৰেটেজিটো হ'ল ছেল্ফ ইভালুৱেশ্যন ছেল্ফ ইভালুৱেশ্যনটো হ'ল এনেকুৱা এটা ইভালুৱেশ্যন যে ই ইভালুৱেশ্যনে আপুনি কিমান দূৰ পেট পৰীক্ষাৰ কাৰণে প্ৰস্তুত হৈছে বা প্ৰিপেয়াৰ হৈছে সেইটোৱে আপুনি নিজকে নিজে ইভালুৱেট কৰিব পাৰিব মূল্যাংকন কৰিব পাৰিব আপুনি আচলতে সেই টেট পৰীক্ষাৰ ছাকচেছ হ'ব নাই তাৰ যিটো ৰিজাল্ট তাৰ যিটো ইংগিত আপুনি পৰীক্ষাত এপিয়াৰ হোৱাৰ আগতেই গম পাব গতিকে মই ভাবোঁ ইভালুৱেট ইউৰ ছেল্ফ হাউ ডু ইউ গেট ইম্প্ৰুভ ফৰ এক্সাম আপুনি কিমান দূৰ ইম্প্ৰুভ কৰিছে আপোনাৰ ষ্টাডি সেইটো জানিবৰ কাৰণে আপুনি নিজকে পৰীক্ষা কৰক মিনিমাম ওৱান মান্থ বা 15 days আগত পৰীক্ষাৰ আগত এটা ইভালুৱেট কৰক নিজকে কৰাৰ পিছত আপুনি আপোনাৰ যিটো ৰিজাল্ট হ'ব আপোনাৰ ইম্প্ৰুভমেণ্ট কিমান হৈছে সেই গোটেই কথাখিনি আপুনি গম পাই যাব আৰু যদি আপুনি ইভালুৱেট কৰাৰ পিছত যিটো ৰিজাল্ট পাব সেই ৰিজাল্টে আপোনাক ইংগিত দি দিব যে আপুনি টেট পাছ কৰিব নে নাই আৰু আপুনি আগৰ যিখিনি ষ্ট্ৰেটেজি আছে ষ্ট্ৰেটেজিবিলাক যদি আপুনি ঠিকমতে সঠিকভাৱে আপুনি যদি ফ'ল' কৰে আৰু কৰি যায় মই ভাবোঁ আপোনাৰ ছেল্ফ ইভালুৱেশ্যন 100% ইম্প্ৰুভ হ'ব আৰু আপুনি যে এটা চাকৰি পাব আপোনাৰ লাইফ যে ছেট হ'ব আপোনাৰ পৰিয়ালটোক ভালকৈ দুবেলা দুমুঠি খাবলৈ দিব পাৰিব সেই কথাটো স্পষ্ট আৰু এইটো মই 100% চিয়'ৰ দি ক'ব পাৰোঁ শেষত মই আপোনালোকক ক'ম যে এট দ্য ইণ্ড আই ৱান্ট টু ৰিকুৱেষ্ট ইউ ডেট ইউ অল ছাবস্ক্ৰাইব মাই চেনেল হুৱেৰ আই উইল প্ৰভাইড ইম্পৰ্টেণ্ট কুৱেশ্যনছ কনচেপ্ট ষ্ট্ৰেটেজি মক টেষ্ট থ্ৰ' আপলোডিং ভিডিঅ' ইন মাই চেনেল ডেট উইল হেল্প ইউ 100% ফৰ কোৱালিফাইং টেট আই থিংক অ'কে থেংক ইউ ফৰ ৱাচিং